হাতিঙিমাৰীৰ দুই বন বিভাগৰ কৰ্মচাৰী নিলম্বন। বন বিভাগৰ বিত বিষয়া জাহাঙ্গীৰ মুল্লা আৰু বন ৰক্ষক মুক্তাদুল হুছেইনক নিলম্বন। জিলা উপায়ুক্ত গুৰদীপ সিং পানেশ্বৰৰ নিলম্বনৰ এক নিৰ্দেশ দিয়ে। যোৱা প্ৰায় চাৰিদিন পূৰ্বে সাংবাদিকৰ দল এটা অসম মেঘালয় সীমান্তৱৰ্তী ছাতিভুই কোৰালভাঙা অঞ্চলত বাতৰি সংগ্ৰহ কৰিবলৈ গৈছিল। সেই সময়ত কালাম শেখ নামৰ অবৈধ কাঠফলা মিলৰ গৰাকীয়ে সাংবাদিকৰ দলটোক লাঠিৰে কোবাই প্ৰাণে মাৰিবলৈ চেষ্টা কৰে। মেলত কিয় উঠিব মানা কৰিছে আপুনি? কি হৈছে ইয়াত? অবৈধভাৱে মেল চলি আছে, আমি আহিছোঁ সাংবাদিক, আমি আহিব পাৰোঁ? কি অলপ আছে, কি আপুনি কওকচোন, কি অলপ আছে আপোনাৰ, আপুনি ইয়াতে কওক না, ভাবুকি দি আছে নেকি? স্থানীয় ৰাইজৰ তৎপৰতাত সাংবাদিকৰ দলটোৰ প্ৰাণ ৰক্ষা পৰে। ঘটনাক লৈ মানকাছৰ থানাত এজাহাৰ দাখিল কৰা হয়। জিলা প্ৰেছ ক্লাবৰ ফালৰ পৰা জিলা উপায়ুক্তলৈ লিখিত অভিযোগ দিয়া হয়। জিলাখনত অবৈধভাৱে প্ৰায় 40-50টা অবৈধ কাঠফলা মিল চলি আছে। উক্ত মিলসমূহ বন বিভাগৰ ছত্ৰছায়াত চলি থকাৰ অভিযোগ উঠিছে। সাংবাদিক আক্ৰমণৰ ঘটনাৰ পিছদিনা ৰহস্যজনকভাৱে সকলো মিল বন্ধ কৰি দিয়া হৈছে। বছৰ বছৰ ধৰি অবৈধ মিল চলাক লৈ বন বিভাগৰ দুই কৰ্মচাৰীক জিলা প্ৰশাসনে তলব কৰে। ইয়াৰ পাছতে দুয়োকে নিলম্বন কৰে। মেলত কিয় উঠিব মানা কৰিছে আপুনি? কি হৈছে ইয়াত? অবৈধভাৱে মেল চলি আছে, আমি আহিছোঁ সাংবাদিক, আমি আহিব পাৰোঁ? কি অলপ আছে, কি আপুনি কওকচোন, কি অলপ আছে আপোনাৰ, আপুনি ইয়াতে কওক না, ভাবুকি দি আছে নেকি? কি ক'ব বিচাৰিছে কওকচোন আপুনি। আমি কিয় তলত যাম? কি অলপ আছে আপোনাৰ কওক, আমি নিউজ কৰিব আহিছোঁ, অবৈধভাৱে কাঠমেল চলি আছে। আপুনি অবৈধভাৱে কাঠমেল চলাব, সাংবাদিকে শুনক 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 মোৰ কথাটো শুনক, আপুনি সাংবাদিকে ভিডিঅ' কৰিলে আপুনি কি তলত মাতিছে? আপুনি তলত গৈ আপুনি কি কৰিব খুজিছে? আপুনি কোন হয়? মেলৰ মালিক নেকি? আপুনি চিন্ডিকেট চলাই আছে নেকি মেলত? আপুনি যে ভাবুকি দি আছে, আপুনি যে ভাবুকি দি আছে। হাতিঙিমাৰীৰ পৰা মেহফুজ আহমেদ, ৰিপৰ্ট অসম টুডে'।